নমস্কার আপোনালোকে চাই আছে দা স্পট অন ষ্টুডিঅত মই সুস্মিতাই বহুতত লৈ আহিছো এটা খবৰ মন্ত্ৰী পীযুষ হাজৰিকা মাজুলীলৈ যায় আৰু মাজুলীৰ গড়া খহনীয়াৰ পৰিস্থিতি বুজ লয় মাজুলীলৈ গৈ আৰু সংবাদ মাধ্যমৰ আগত সেই সময়তে তেওঁ এটা মন্তব্য কৰে যে এঘাৰটা দল কি সেই এঘাৰটা দল মই চিনি নাপাওঁ বুলি মন্তব্য কৰে মন্ত্ৰী পীযুষ হাজৰিকাই লগতে তেওঁ এই কথাও কয় যে যি এঘাৰটা দল মই চিনি নাপাওঁ সেই দলকেইটাই বিজেপিৰ কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰে এই মন্তব্য মন্ত্ৰীগৰাকীক জনাই গৈছে এই মুহূৰ্তত সবিশেষ এঘাৰটা দলৰ নাম নাজানো বুলি মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ নাম নজনা দলে বিজেপিক একো অপকাৰ কৰিব নোৱাৰে বুলিও মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে এ আই ইউ ডি এফৰ কথাত মাত নামাতো বুলিও কয় মন্ত্ৰীগৰাকীয়ে জনাই গৈছে এই মুহূৰ্তৰ সেই খবৰ মাজুলীৰ বিভিন্ন গৰাখহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে মাজুলীৰ গৰাখহনীয়াগ্ৰস্ত পৰিদৰ্শন কৰিবলৈ যায় মন্ত্ৰী পীযুষ হাজৰিকা আৰু তাত গৈ সংবাদ মাধ্যমৰ আগত তেওঁ কেইবাটাও বিস্ফোৰক মন্তব্য কৰে এঘাৰটা দলৰ নাম নাজানো বুলি মন্তব্য কৰে পীযুষ হাজৰিকাই সেই এঘাৰটা দল কি বা সেই এঘাৰটা দলৰ বিষয়ে কোনো ধৰণৰ একো জ্ঞান নাই বুলি বা কোনো ধৰণৰ নাম নাজানো বুলি সেই এঘাৰটা দল কিনো তাৰ নাম নাজানো বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে আৰু সেই নাম নজনা দলে বিজেপিৰ কোনো ধৰণৰ অপকাৰ কৰিব নোৱাৰে বুলিও মন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ সংবাদ মাধ্যমৰ আগত দাঙি ধৰে যে যিকেইটা দলৰ মই নামেই নাজানো সেই দলকেইটাই বিজেপিক কোনো ধৰণৰ অপকাৰ কৰিব নোৱাৰে সেই মন্তব্য মন্ত্ৰীগৰাকীয়ে তেওঁ কেইবাটাও বিস্ফোৰক মন্তব্য কৰে লগতে তেওঁ মাজুলীখন আগতকৈ বহুত উন্নয়ন হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই উন্নয়ন সাধিছে মাজুলীৰ আৰু উন্নয়ন হ'ব মাজুলীৰ বুলি তেওঁ মন্তব্য কৰে সংবাদ মাধ্যমৰ আগত জনাই গৈছে এই মুহূৰ্তত সেই খবৰ যে মন্ত্ৰী পীযুষ হাজৰিকাই ৰাইজৰ দল এ জি পি এ জে পিৰ বাদে বেলেগ কোনো দল চিনি নাপাওঁ বুলি কয় বেলেগ কোনো দলৰ নাম নাজানো বুলি তেওঁ মন্তব্য কৰে আৰু সেই নাম নজনা দলসমূহে কোনো ধৰণৰ অপকাৰ সাধন কৰিব নোৱাৰে বিজেপিৰ এই কথা ডাঠি স্পষ্টকৈ মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে জনাই গৈছে এই মুহূৰ্তৰ ডাঙৰ খবৰ যে এঘাৰটা দলৰ নাম নাজানো বুলি মন্তব্য কৰে মন্ত্ৰী পীযুষ হাজৰিকাই নাম নজনা দলে বিজেপিক কোনো ধৰণৰ অপকাৰ কৰিব নোৱাৰে বুলিও মন্তব্য কৰে এ আই ইউ ডি এফৰ কথাত মাত নামাতো বুলিও মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ এ আই ইউ ডি এফৰ বিষয়ে কোনো ধৰণৰ মন্তব্য নকৰোঁ কোনো ধৰণৰ মাত নামাতো বুলিও তেওঁ স্পষ্টকৈ সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰিছে মাজুলীৰ বিভিন্ন গৰাখহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে আৰু সংবাদ মাধ্যমৰ আগত স্পষ্টকৈ এই কথা উল্লেখ কৰে যে এঘাৰটা দলৰ নাম নাজানো কি এঘাৰটা দল ক'ত আছে সেয়া নাম আজি পৰ্যন্ত মই শুনা নাই বুলি তেওঁ মন্তব্য কৰে আৰু সেই নাম নজনা দলসমূহে নাম নথকা কোনো পৰিচয় নথকা দলসমূহে বিজেপিক কোনো ধৰণৰ ক্ষতি সাধন কৰিব নোৱাৰে বুলি অপকাৰ সাধিব নোৱাৰে বুলি তেওঁ স্পষ্টকৈ সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে জনাই গৈছে এই মুহূৰ্তৰ সেই খবৰ আমাৰ হাতত মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য আছে যি মন্তব্য তেওঁ উল্লেখ কৰিছে স্পষ্টকৈ কৈছে যে সেই এঘাৰটা দলৰ নাম নাজানো পৰিচয় নাই সেই এঘাৰটা দলৰ আৰু পৰিচয় নথকা নাম নথকা কোনো দলে বিজেপিক কোনো ধৰণৰ অপকাৰ সাধন কৰিব নোৱাৰে বুলি তেওঁ মন্তব্য কৰিছে সেই মন্তব্য আমাৰ হাতত আছে সেই মন্তব্য আগবঢ়াইছো দা স্পটনৰ দৰ্শকসকলৰ আগলৈ মই এইটো সদায় সকলোকে কৈ কৈ ভাগৰি গৈছো মই আপোনাক কৈ আছো শুনকচোন মই সকলোৱে মোক সোধে এঘাৰটা এঘাৰটা পাৰ্টি কোন নামেই নাজানো আৰু বেয়া নাপাব কোৱাৰ কাৰণে একদম হাতযোৰ কৰি কৈছোঁ আপোনালোকে যে সোধে আপোনালোকেও নাজানে এঘাৰটা এঘাৰটাই শুনি আছোঁ নামেই নাজানা পাৰ্টীয়ে বিজেপি কিবা কৰিব পাৰিব নেকি নামেই যাৰ নাই যাৰ কোনো গুৰুত্বই নাই যাৰ কোনো দল সংগঠন নাই চাৰিটা দলৰ নাম মই জানো মই সেইটো অস্বীকাৰ নকৰোঁ তেওঁলোকৰো এজন বিধায়ক আছে দুজন বিধায়ক মানে এই অপজিশ্যনৰ গোটেই ছিষ্টেমটোত কংগ্ৰেছক বাদ দি আৰু দুজন বিধায়ক আছে এজন অখিল গগৈ ডাঙৰীয়া এজন আমাৰ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া বাকীটো নাই পঞ্চায়তো নাই ক'ৰবাত নগৰ কমিটিত দুজন তিনিজন আছে বাকী দলবিলাকৰ বাকী সাতটা আঠটা দলৰ নাম কোনো নাজানি মই যদি আকৌ কওঁ চাৰিটা বা পাঁচটা দলৰ নামেই ক'লোঁ মই কংগ্ৰেছৰ নাম ক'লোঁ ৰাইজৰ দল লুৰিণজ্যোতি গগৈ দলটোৰ নাম কি এ জে পি এ জে পি আৰু কমিউনিষ্ট এই চাৰিটাই জানো বাকীটো নামেই নাজানো সাতটাৰ নামেই নাজানো নাম নথকা পাৰ্টীৰ পৰা কিবা আমাৰ অসুবিধা আছে কালি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে তেওঁলোকে সেইটো সময়ত নিৰ্বাচন আয়োগ দিল্লীত নাছিলে সেইটো সময়তে তেওঁ কৈছে সেইটোৱে তেওঁলোকে জানেই মই এইটো সদায় সকলোকে কৈ কৈ ভাগৰি গৈছোঁ মই আপোনাক কৈ আছো শুনকচোন মই সকলোৱে মোক সোধে এঘাৰটা এঘাৰটা পাৰ্টী কোন নামেই নাজানো আৰু বেয়া নাপাব কোৱাৰ কাৰণে একদম হাতযোৰ কৰি কৈছোঁ আপোনালোকে যে সোধে আপোনালোকেও নাজানে এঘাৰটা এঘাৰটাই শুনি আছোঁ নামেই নাজানা পাৰ্টীয়ে বিজেপি কিবা কৰিব পাৰিব নেকি নামেই যাৰ নাই যাৰ কোনো গুৰুত্ব